Namaskar. Batrole swagotam studio at ma papori aur pratham to khobor. Jorhat dui probonsok griptar pisote eta gudamot arokhi talasi cholaise. Arokhi TV, freeze, air conditioner ke dhori bohu samagri timote jabt koribole hokkom hoise. Assam Riflesor namot jaliyati kori Jorhat duta probonsok jalot porar pisote arokhi talasi cholai eta gudamot. Assam Rifles likha gari te khenar posak poridhan kori samagri horobora kori ahisil probonsok kete. দেওবাৰে নিখা জৰহাট আৰক্ষী আসাম ৰাইফলছ লিখা এখন বাহন জব্দ কৰাৰ পিছতে পোহৰলৈ আহিছে এই ঘটনা তথ্য অনুসৰি দুষ্ট চক্ৰটোৱে আসাম ৰাইফলছৰ নামত গাড়ী ভাড়াত লৈ কেনা বাহিনীৰ গাড়ীৰ দৰে ৰং কৰি বিভিন্ন আৰক সামগ্ৰী হৰবৰা কৰি আহিছিল আৰক্ষীৰ চকু ধুলি দি আনকি আসাম ৰাইফলছত ভুৱা নিযুক্তিও প্ৰদান কৰিছিল চক্ৰটোৱে আৰু এই ঘটনাৰ লগত জড়িত থকাৰ অভিযোগত জৰহাট আৰক্ষী লামডিঙৰ পৰা গ্ৰেপ্তাৰ কৰিছে মূল নায়ক ৰূপম মজুমদাৰক পেছা ঠিকাদাৰ ৰূপম মজুমদাৰে নিজকে আসাম ৰাইফলছৰ বিষয় হিচাপে পৰিচয় দি আহিছিল আনহাতে নগৰ প্ৰাগ গ্ৰেপ্তাৰ কৰিছে ধ্ৰুৱজ্যোতি শর্মা নামৰ আন এটা প্ৰবঞ্চক জৰহাট আৰক্ষীয়ে ধৃত দুই প্ৰবঞ্চকক জেৰা বাহুত ৰাখিছে গাড়ীখনৰ ৰংটো আসাম ৰাইফলছৰ নিচিনাই আছিলে আৰু মানুহকেইজনৰ ইউনিফৰ্মতে আছিলে আসাম ৰাইফলছৰ পৰৱৰ্তী সময়ত এটো ওলাই গ'ল যে তেখেতসকল আসাম ৰাইফলছৰ মানুহ নহয় চিভিলিয়ান মানুহ আছিলে তেখেতসকল আমি যি দুজন Manu uniformত আছিলে সেইকেইজন মানুহ যেতিয়া আমি গম পালো যে তেখেতসকল সিভিলিয়ান মানুহ সেইকেইজনক আমি এৰেষ্ট কৰি ফৰৱৰ্ড কৰিলো এজন মানুহৰ নাম বারে বারে আহি আছিলে আৰু তেখেতক আসাম ৰাইফলছৰ এজন হাবিলদাৰ বুলি পৰিচয় দিয়া হৈছিল ৰূপম মজুমদাৰ সেই মানুহজনক আমি জুৱাকালি ৰাতি লামডিঙৰ পৰা আটক কৰিবলৈ সক্ষম হৈছো আৰু পূজাই ডিষ্ট্ৰিক্ট পুলিচে আমাক সেই ক্ষেত্ৰত যথেষ্ট সহায় কৰিলে আজি তেওঁ কিয়ালৈ লৈ আহিছে জুৱাত আৰু এতিয়া আমাৰ অনুসন্ধান অব্যাহত আছে